মৰাণত অত্যাধুনিক ৰূপত ইনচেন টাইকাণ্ডু একাডেমীৰ শুভাৰম্ভ। মৰাণ জিলা টাইকাণ্ডু সন্থাৰ তত্ত্বাৱধানত মৰাণ পৰিবাণু পথৰ জে আৰ কমপ্লেক্সৰ দ্বিতীয় মহলাৰ নতুন গৃহত অত্যাধুনিক ৰূপত ইনচেন টাইকাণ্ডু একাডেমী নামৰ টাইকাণ্ডু প্ৰশিক্ষণ প্ৰতিষ্ঠানটিৰ আজি আনুষ্ঠানিকভাৱে ফিটা কাটি শুভাৰম্ভ কৰে মৰাণৰ সমাজকৰ্মী প্ৰবৃত্ত চুতীয়াই। মৰাণ জিলা টাইকাণ্ডু সন্থাৰ বিষয়ববীয়া দেৱজিৎ গগৈ আধৰা অনুষ্ঠানটোত ক্ৰীড়া সংগঠক মিলু খান, সমাজকৰ্মী আবিদুৰ ৰহমান, জ্যেষ্ঠ সাংবাদিক ঋষেশ্বৰ বৰুৱাকে প্ৰমুখ্যে কৰি ভালেসংখ্যক বিশিষ্ট ব্যক্তি উপস্থিত থাকে। উল্লেখ্য যে যোৱা 7 বছৰ পূৰ্বে আৰম্ভ হোৱা ইনচেন টাইকাণ্ডু একাডেমীৰ প্ৰশিক্ষিত প্ৰশিক্ষক প্ৰণৱ গগৈৰ দ্বাৰা প্ৰশিক্ষণপ্ৰাপ্ত টাইকাণ্ডু প্ৰশিক্ষণ প্ৰতিষ্ঠানটিৰ শিক্ষাৰ্থীসকলে ইতিমধ্যে ৰাষ্ট্ৰীয় আৰু আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত সুনাম কঢ়িয়াবলৈ সক্ষম হৈছে। সেয়েহে একাডেমীক অত্যাধুনিক আৰু ন ৰূপত সজাই নতুন সা সঁজুলিৰ সৈতে আজি পুনৰ মুকলি কৰা হয়। এই সময়ছোৱাত শিক্ষাৰ্থীসকলৰ লগতে অভিভাৱক আৰু অভিভাৱিকাসকলো উপস্থিত থাকে। একাডেমীত প্ৰশিক্ষণ ল'বলৈ বা অধিক জানিবলৈ হ'লে ইনচেন টাইকাণ্ডু একাডেমীৰ প্ৰশিক্ষক প্ৰণৱ গগৈক 9365389562 নাম্বাৰত যোগাযোগ কৰিব পাৰে। আজি আমাৰ ইনচেন টাইকাণ্ডু একাডেমী আমি আকৌ নতুনকৈ আমি এটা নতুনকৈ আমি স্থাপিত কৰিছোঁ। চ' আজি তাৰে অপেনিং আছিলে। আমি আজি 7 বছৰ হ'ল আপোনাৰ ইনচেন টাইকাণ্ডু একাডেমী আমাৰ কৰা। এতিয়া আমি নতুনকৈ যি কৰিছোঁ আমি দেখিছোঁ যে আমাৰ ষ্টুডেণ্টছবিলাকে বহুত বেছি ভাল ফল দি আছে। চ' তাৰ কাৰণে ভাবি কিনে আমি অলপমান বেলেগ ধৰণে অলপমান ইউনিক ষ্টাইলত আমি একাডেমীটো সজাইছোঁ যাতে সিহঁতি ইণ্টাৰনেশ্যনেল এক্সপ'জ কৰিব পাৰে। যাতে এতিয়া নেশ্যনেলত আমাৰ কেইবাটাও গ'ল্ড মেডেলিষ্ট আছে। চ' আমি ভাবিছোঁ এবাৰ ইণ্টাৰনেশ্যনেলৰ কাৰণে আমি প্ৰিপেৰেশ্যন কৰিব পাৰোঁ। আগৰ একাডেমীটো যথেষ্ট সৰু আছিলে আৰু তাতে মানে সৰু সৰু কিছুমান বহুত প্ৰব্লেম আছিলে। ত' তাৰ সেই প্ৰব্লেমবিলাক ছল্ভ কৰিবৰ কাৰণে আমি এতিয়া আজি এই ইনচেন টাইকাণ্ডু একাডেমী অপেনিং কৰা হৈছে। হয়, আমাৰ 4টা আমাৰ নেশ্যনেল গ'ল্ড মেডেলিষ্ট আছে। এটা আসাম অলিম্পিকত আমাৰ চিলভাৰ মেডেল আছে আৰু আমাৰ ষ্টেট মেডেলিষ্ট আমাৰ যথেষ্ট 22ৰ পৰা আপোনাৰ 30ৰ পৰা 22ৰ ভিতৰত আমাৰ ষ্টেট মেডেলিষ্ট আছে। চ' বৰ্তমান আমাৰ সেইটোৱে হৈ আছে। আমি সেইকাৰণে আমি এতিয়া বৰ্তমান ইণ্টাৰনেশ্যনেল এক্সপ'জ কৰিবৰ কাৰণে আমি এইটো মৰাণ জিলা টাইকাণ্ডু সন্থাৰ অন্তৰ্গত ইনচেন টাইকাণ্ডুৰ আজি নতুন সংস্কৰণ আজি মুকলি কৰা হৈছে আৰু আমি গৌৰৱ অনুভৱ কৰিছোঁ যে মৰাণ জিলা টাইকাণ্ডু সন্থাৰ অন্তৰ্গত যি ইনচেন টাইকাণ্ডু, এই ইনচেন টাইকাণ্ডুৱে জন্ম লগ্নৰ পৰা এতিয়ালৈকে প্ৰায় ৰাষ্ট্ৰীয় পৰ্যায়ত 7টাকৈ মেডেল তেখেতলোকে কঢ়িয়াই আনিবলৈ সক্ষম হৈছে আৰু এইটো আমাৰ মৰাণবাসী তথা অসমৰ বাবে খুব এটা গৌৰৱৰ বিষয়। ইয়াৰ লগতে ইনচেন টাইকাণ্ডুৰ পৰা যি 7টা গ'ল্ড মেডেল আহিছে, 7টা যি ৰাষ্ট্ৰীয় পৰ্যায়ত যি মেডেল আহিছে তাতে 4টা গ'ল্ড মেডেল আৰু 3টা চিলভাৰ মেডেল আছে। গতিকে আমি আশা ৰাখিছোঁ মৰাণবাসীৰ বাবে আৰু এটা গৌৰৱৰ বিষয়, এইটো কাৰণে কৈছোঁ ইনচেন টাইকাণ্ডুৰ আগৰ যিখিনি খেলৰ বাবে যিখিনি সামগ্ৰী আছিলে এইবাৰ ইনচেন টাইকাণ্ডুৱে আৰু তাতকৈ অত্যাধুনিক সামগ্ৰী লৈ তেখেতলোকে সাজু হৈছে। গতিকে মৰাণবাসীৰ বাবে এটা খুব এটা গৌৰৱৰ বিষয়। এই আধুনিক যিখিনি সঁজুলি, এই সঁজুলিলৈ মই ভাবোঁ অনাগত দিনত ৰাজ্যিক তথা ৰাষ্ট্ৰীয় পৰ্যায়ত আৰু অধিক তেখেতলোকে সুনাম তথা মেডেল কঢ়িয়াবলৈ সক্ষম হ'ব বুলি আমি আশা প্ৰকাশ কৰিছোঁ আৰু আজি এই শুভ অনুষ্ঠানত মৰাণ জিলা টাইকাণ্ডু সন্থাৰ তৰফৰ পৰা ইনচেন টাইকাণ্ডুৰ প্ৰশিক্ষক তথা ছাত্ৰ ছাত্ৰী সকলোলৈ আমি আন্তৰিক শুভকামনা জ্ঞাপন কৰিছোঁ।